ৱেলকাম টু ছাইন্স গুৰু আছাম মই চাইকুল ছাৰ সকলোকে স্বাগতম জনাইছোঁ এইখন হৈছে কামৰূপ গ্ৰাম্য জিলাৰ হাফিয়েলী কুৱেশ্যন পেপাৰ ক্লাছ টেন জেনেৰেল চাইন্স তোমালোকে দেখিব পাইছা টু থাউজেণ্ড টুৱেণ্টি ওৱানত হৈ যোৱা আজি হৈ যোৱা জেনেৰেল চাইন্স কুৱেশ্বিন পেপাৰ চোৱা প্ৰথম কুৱেশ্যনটো তোমালোকে যদি চোৱা ডেছত হিমোগ্ল'বিন থাকে চ' এইটো ৰাইট আনচাৰ কি হ'ব তোমালোকে জানা ত' তাৰপিছত দুই নম্বৰ কি আছে মগজুৱে কি কাম কৰে এ বি সি ডি চারিটা অপশন দিছে চাই তোমালোকে তোমাকে তারপিছত কোশ্চিন নাম্বার থ্রি চা মানুষের বৃক্ষ দুটা কোনটো তন্ত্রর অংশ সেইটো তোমালোকে ডাইরেক্ট কোয়েশ্চিন দিছে কিতাবরেশন তার চার নম্বর চাওয়া সমতল দাপন দাপনের ফকাশ দৈর্ঘ্য শূন্য ধনাত্মক ঋণাত্মক অসীম তারপি তোমালোকে পাঁচ নম্বর চা সুস্থ মানুহৰ নিকট বিন্দু চকুৰ পৰা দূৰত্ব এইটো ডাইৰেক্ট কুৱেশ্যন আছে চেপ্টাৰ ইলেভেনৰ পৰা দিছে কুৱেশ্যন নাম্বাৰ ছিক্স হোৱা সৌৰ কোষ তৈয়াৰ কৰাৰ বাবে তলৰ কোনবিধ মৌলো ব্যৱহাৰ কৰা হয় এইটো এলুমিনিয়াম চিলিকন কপাৰ আৰু সোণ চ' এই অ অকল এইকেইটাই ছয়টা মাত্ৰ মাল্টিপল চইচ কুৱেশ্যন দিছে নেক্সট কুৱেশ্যনটো চব ছেকশ্যন বি চ' এইকেইটা তোমালোকক দেখুওৱাৰ উদ্দেশ্য এইটোৱে তোমালোকে এটা আইডিয়া ল'ব পাৰিবা আৰু সেই বহুত ডিষ্ট্ৰিকত এতিয়াও হোৱা নাই চ' তোমালোকৰ হাফিয়েলি এক্সামত এনেকুৱা টাইপৰে কুৱেশ্যন হ'ব সেইকাৰণে মই এই কুৱেশ্যনবোৰ দেখুৱাই আছোঁ চ' কামৰূপ গ্ৰাম্য জিলাত মোৰ বহুতো ষ্টুডেণ্টছ আছে বহুতে ভাল হৈছে দুই এজনৰ বেয়া হৈছে বুলিও জনাইছে কিন্তু বেছিভাগৰে ভাল হৈছে চ' তোমালোকে এতিয়া চাই লোৱা ছেকশ্যন বিৰ কুৱেশ্বিনবোৰ কেনেকুৱা ধৰণৰ মৌলবোৰ কিয় শ্ৰেণী বিভাজন কৰা হৈছিল চেপ্টাৰ ফাইভৰ কুৱেশ্বিন আর উদ্ উদ্ভিদ হেতুসার হেতুসার উপস্থিতি ধরা পেল কোনবিধ রাসায়নিক দ্রব্য ব্যবহার করা হয় কোয়েশন নম্বর থ্রি তারপি চা কয়েশন নাম্বার ফোর আছে স্নায়ুরজ্জু কত সুরক্ষিত হয়ে থাকে তারপি কয়েশিন নম্বর ফাইভ স্বচ্ছ মাধ্যম বুলিলে কি বুঝা কোশ্চিন নম্বর সিক্স মানুষের চকুর উপযোগ ক্ষমতা মানে কি সো এইবিল কোশ্চিন চ্যাপ্টার ইলেভেনপ্রেশন নাম্বার সেভেন চা শাৰীৰিক কামৰ বাবে কি শক্তি ব্যৱহাৰ কৰা হয় কুৱেশ্যন নম্বৰ এইট মানৱ দেহত কিমান জ্বৰ ক্ৰমজম থাকে তোমালোকে পাইছা এইবিলাক লিংগ নিৰ্ধাৰণত ফৰ্টি ছিক্স টুৱেণ্টি থ্ৰী জ্বৰ জ্বৰ বুলি কৈছে চ' কুৱেশ্যন নম্বৰ নাইন টায়াৰ্ড বুলিলে কি বুজা উদাহৰণসহ লিখা চেপ্টাৰ ফাইভৰ কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন চোৱা ডাবাৰইনাৰৰ শ্ৰেণী বিভাজনৰ সীমাবদ্ধতাপৰ কি কি আছিল ডাইরেক্ট কোয়েশ্চিন মই আগতে ভেরি ইম্পর্টেন্ট কোয়েশিন দিয়ে দিয়েছিল কোয়েশ্চিন নাম্বার ইলেভেন চাওয়া নিউলিয়ানসর অষ্ট সূত্রটি লিখা আর ইয়ার সীমাবদ্ধতা ব্যাখ্যা করা ওয়ান সেকেন্ড চ্যাপ্টার ফাইভর কোশ্চিন কোশ্চিন নাম্বার টুয়েলভ চাওয়া মেন্ডেলর পর্যাবৃত্ত সূত্রটি লিখা মেন্ডেলর পর্যাবৃত্ত তালিকার সফলতাসমূহ কি কি সো এইটুও চ্যাপ্টার ফাইভের কোশ্চিন কোয়েশিন নম্বর থার্টিনটি তোমালকে চাই ল মেন্ডেলিভে তো পর্যাবত্ত তালিকাত গেলিয়াম আর জার্মেনিয়ামক কি নামে অভিহিত কৰিছিল এই তালিকাত থিয় আর পথালি শাড়িবুরক কি বলে কেট চ্যাপ্টার ফাইভর কোশ্চিন পিছত চা কোশ্চিন নম্বর ফোরটিন পাতত থকা সৰু সরু রন্দ্রবর নাম কি এই বলে কি কার্য সমাধা করে কোশ্চিন নম্বর ফিফটিন চা জৈব অনুঘটক কাক বলে ইহত কি বুলি জনা যায় কুৱেশ্যন নাম্বাৰ ছিক্সটিন পাচনত লালটিৰ ভূমিকা কি প্ৰটিন বিশ্লেষী যিকোনো দুটা উচ্চকৰ নাম লিখা চেপ্টাৰ ছিক্সৰ কুৱেশ্যন এইবিলাক জীৱন প্ৰক্ৰিয়া কুৱেশ্যন নাম্বাৰ চেভেনটিন চোৱা শসন কাক বোলে কোষে এ টি পি কিয় ব্যৱহাৰ কৰে কুৱেশ্যন নাম্বাৰ এইটিন প্ৰাণীৰ সা টন অংগসমূহৰ নাম লিখা প্ৰাণীৰ সা অংগসমূহৰ নাম লিখা ৰেছপাইৰেটৰী অৰ্গেনছৰ নাম লিখিব দিছে কোয়েশিন নম্বর নাইনটিন হীরা আর ধমনীর পার্থক্যবর লিখা লহিকা কিহেরে গঠিত এইটুকু দিছে কোয়েশন নম্বর নাইনটিন এতে টোয়েন্টি চা মানুষ মস্তিষ্কর প্রধান অংশ কেটা কী কী শেরিবিলামর দ্বারা নিয়ন্ত্রিত ক্রিয়াকলাপ সমূহও লিখা চ্যাপ্টার সেভেনের কোয়েশন নিয়ন্ত্রণ সমন্বয়ত তারপিছ টোয়েন্টি ওয়ান চা পেশিক্ষে কেক তার আকৃতি সলনি করে এইটো চ্যাপ্টার সেভেনের কোয়েশন ডাইরেক্ট কোশ্চিন দিছে তোমালে চ্যাপ্টার সেভেন ভিডিও চালে এই উত্তৰবোৰ পাই যাবা কোয়েশন নম্বর টুয়েন্টি টু উদ্দীপনার প্রতিক্রিয়া হিসাবে নীলা জীবনে কেউ আকৃতি সলনি করে এটাও চ্যাপ্টার সেভেনের কোয়েশন কোয়েশন নম্বর টুয়েন্টি থ্রিও চা স্নায়ুকোষর চিহ্নিত চিত্র আঁকা কোয়েশন নম্বর টুয়েন্টি ফোর মেন্ডেলে মটর মাহর গছে পরীক্ষার বাছি লওয়ার কারণ কি কি আছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ প্ৰভাৱী আৰু অপ্ৰভাৱী লক্ষণ বুলিলে কি বুজা চেপ্টাৰ নাইনৰ কুৱেশ্যন টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ এইটো টুৱেণ্টি ছিক্স চোৱা এইটো চেপ্তাৰ নাইনৰ কুৱেশ্বিন ক্ৰম বিকাশ বুলিলে কি বুজা আৰ্জিত চৰিত্ৰসমূহ বংশানুক্ৰমিক নহয় কিয় এতিয়া টুৱেণ্টি চেভেন চোৱা পোহৰৰ প্ৰতিফলনৰ সূত্ৰ দুটা লিখা চেপ্টাৰ টেনৰ কুৱেশ্বিন টুৱেণ্টি এইট চোৱা সমতল দাপনত গঠন হোৱা প্ৰতিবিম্বৰ বৈশিষ্ট্য দুটা কি কি কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন অৱতল দাপনত অতি সংকুচিত বিন্দু আকাৰৰ প্ৰতিবিম্ব গঠন কৰিবলৈ লক্ষ্য বস্তুৰ স্থান ক'ত হ'ব লাগিব ৰশ্মিচিত্ৰৰ সহায়ত দেখুওৱা এনে প্ৰতিবিম্বৰ প্ৰকৃতি কি টুৱেণ্টি নাইন এতিয়া চোৱা থাৰ্টি নম্বৰ অফ কুৱেশ্বিন থার্টি পোহর প্রতি শরণ কাক বলে হীরার প্রতি সরণাঙ্ক টু পয়েন্ট ফোর টু এই উক্তিটির অর্থ কি ডাইরেক্ট কিতাবর কোশ্চিন দিছে থার্টি ওয়ান কোয়েশ্চিন চাওয়া গোলাকার দাপনের ফকাস আর ভাজ কেন্দ্রর সূত্র লিখা কোয়েশিন নম্বর থার্টি টু থার্টি টু সেন্টিমিটার ভাজ ভ্যাখার্ধর উত্তল দাপন এখান ফোকাস দৈর্ঘ্য কিমান নির্ণয় করা ফকাশ ডি নিৰ্ণয় কৰা টুৱেণ্টি থাৰ্টি থ্ৰী কুৱেশ্বন চোৱা উত্তল দাপনৰ দুটা ব্যৱহাৰ লিখা ডাইৰেক্ট কুৱেশ্বন দিছে চেপ্টাৰ টেনৰ পৰা থাৰ্টি ফ'ৰ চোৱা মানুহৰ চকুৰ চিত্ৰ আঁকি তলত দিয়া অংশবোৰ চিহ্নিত কৰা আৰু চিহ্নিত অংশৰ কাৰ্য লিখা এনে কৰ্ণিয়া অক্ষিপট চকুৰ মণি আৰু নেত্ৰ স্নায়ু এইটো চিহ্নিত কৰি আকৌ কাৰ্য লিখিব দিছে চ' টু প্লাছ টু ফ'ৰ মাৰ্কছ আছে এটা এটাকৈ কাৰ্যে লিখিলে হৈ যাব এতিয়া এতিয়া চোৱা থাৰ্টি ফাইভ কুৱেশ্যন চোৱা বগা পোহৰৰ বিচুৰণ মানে কি বুজা ৰামধেনু কি তাৰপৰা থাৰ্টি ছিক্স মায়'পিয়া কি ইয়াৰ প্ৰতীকাৰ কি থাৰ্টি চেভেন পৰম্পৰাগত আৰু অপৰম্পৰাগত শক্তিৰ শক্তি উৎস দুটাকৈ উদাহৰণ দিয়া চেপ্টাৰ ফ'ৰ্টিনৰ কুৱেশ্যন এইটো পরম্পরাগত অপরম্পরাগত শক্তির উৎকর দুটাক উদাহরণ সো থার্টি এইট নাম্বার অফ কোয়েশ্চিন জীবাশ্মজাত হোৱা হওয়া কিদৰে হ্ৰাস কৰিব পাৰি অর কোশ্চিন এটা দিয়ে আছে নদী বান্দর হৈতে জড়িত দুটা সমস্যা লিখা সো এই কেটে আসিল কামৰূপ কামরূপ গ্রাম্য অহা জেনারেল সায়েন্সর কোশ্চিন যিখিনি মই তোমালোকক দেখুৱাই দিলোঁ এনেকুৱা কুৱেশ্বিনবোৰ তোমালোকে আইডিয়া এটা লোৱা এই ইয়াৰ পৰা নিশ্চিতভাৱে কেইটামান কমনো পাব পাৰা ছ' তোমালোকে হাফিয়েলি পৰীক্ষা ভালদৰে দিবা কাৰণ এই হাফিলি পৰীক্ষাৰ মাৰ্কটো তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ লগত ইয়াৰ এটা ৰিলেশ্যন আছে থাৰ্টি পাৰ্চেণ্ট মাৰ্ক এই হাফিলি মাৰ্ক মেট্ৰিক পৰীক্ষাৰ যিটো ফাইনেল ৰিজাল্ট ওলাব তাত কিন্তু যোগ হ'ব তোমালোকে এইটো মনত ৰাখিবা আৰু তোমালোকে সেই হিচাপত ভালদৰে প্ৰিপেৰেশ্যন লৈ হাফিয়েলি পৰীক্ষা দিয়া বহুত ডিষ্ট্ৰিকত এতিয়াও হোৱা নাই ছ' মই ইতিমধ্যে কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ কুৱেশ্বিন পেপাৰটো তোমালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু কামৰূপ ডিষ্ট্ৰিক্টৰটোও মই এতিয়া শ্বেয়াৰ কৰিলোঁ যিটো আজি হৈ গৈছে চ' বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ যিবিলাক কুৱেশ্বিন তোমালোকৰ পৰীক্ষা হৈ গৈছে তোমালোকে মোক মোৰ হোৱাটছএপত কুৱেশ্যনবোৰ পঠাই দিবা যাতে মই এনেকৈ ভিডিঅ' বনাই বেলেগ ছাত্ৰৰ সুবিধা কৰি দিব পাৰোঁ ছ' আৰু যদি চেপ্তাৰবোৰ তোমাৰ এতিয়াও ক্লিয়াৰ হোৱা নাই তোমালোকে মোৰ চেনেলৰ প্লে'লিষ্টত গৈ চেপ্তাৰ ৱাইজ ভিডিঅ'বোৰ তোমালোকে চোৱা ছাইন্সৰ গোটেই চেপ্টাৰখিনি ক্লিয়াৰ কৰি দিয়া আছে ইম্পৰ্টেণ্ট কুৱেশ্বনৰ লগতে বিভিন্ন কুৱেশ্বিন মই আলোচনা কৰিছোঁ চ' গোটেইবোৰ দিয়া আছে তোমালোকে প্লে'লিষ্টত গৈ চাবা আৰু কিবা প্ৰব্লেম থাকিলে মোক হোৱাটছএপতো জনাব পাৰিবা হোৱাটছএপ নাম্বাৰ তোমালোকে ন'ট কৰি লোৱা এইট ফ'ৰ ছেভেন টু এইট টু নাইন ছিক্স ওৱান এইট চ' ইয়াত জনালেও হৈ যাব কিন্তু এইটো নাম্বাৰত ফোন নকৰিবা অকল মেছেজ কৰিবা ঠিক আছে সো পরীক্ষা পরীক্ষার আগত কিবা প্রবলেম থাকিলে তোমালকে আগতে সলভ করে লবা ওকে সো আজির ভিডিও ইমানতে সামরিছো থ্যাংক ইউ ভেরি মাছ